পৰম চৰাবজন নাট্যপ্ৰেমী ৰাইজ, পৰম চৰাবজন নাট্যপ্ৰেমী ৰাইজ, মধুপুৰ বাদাৰ্ছ ক্লাবৰ আমন্ত্ৰণত মধুপুৰলৈ আমন্ত্ৰণ জনাই অনা হৈছে অসমৰ ভ্ৰাম্যমান নাট্য জগতৰ আশাৰী নাট্য দল ৰাজ মুকুট থিয়েটাৰ। অসমৰ মঞ্চ জগতৰ বলিষ্ঠ অভিনেতা তথা বাদশাহ খ্যাত চম্পক শৰ্মা আৰু বলিয়া কৃষ্ণ খ্যাত প্ৰসেনজিতৰ দুৰ্দান্ত অভিনয়েৰে আপোনালোকে ৰাজমুকুটৰ মঞ্চত উপভোগ কৰিবলৈ পাব যশস্বী নাট্যকাৰ চম্পক শৰ্মাৰ ৰচনা আৰু পৰিচালনাৰে মন তই নাকান্দিবি, মন তই নাকান্দিবি। প্ৰেম, সংঘাত, ৰোমাঞ্চ আৰু একচনেৰে ভৰপূৰ অন্য এখনি ব্ৰীতিক্ৰমধৰ্মী নাটক, যিখন নাটকে অসমৰ বিভিন্ন মঞ্চত দৰ্শকৰ বিপুল দাবীত তিনিদিকৈ দৰ্শকে দেখুৱাবলৈ সক্ষম হৈছে একেজন নাট্যকাৰৰে বলিষ্ঠ ৰচনা আৰু পৰিচালনাৰে বিষাক্ত প্ৰেমৰ শিকলি, বিষাক্ত প্ৰেমৰ শিকলি। আৰু অন্তিম নিশা আমি আপোনালোকলৈ সগৌৰৱেৰে নিবেদন কৰিম এই বৰ্ষৰ ৰাজ মুকুট থিয়েটাৰৰ অন্য এক ব্যয়বহুল আয়োজন, যিখন নাটকে এটা সময়ত অসমৰ ভ্ৰাম্যমান নাট্য জগতত এক ইতিহাস ৰচনা কৰিবলৈ সক্ষম হৈছিল যশস্বী নাট্যকাৰ চম্পক শৰ্মাৰ ৰচনা আৰু পৰিচালনাৰে দুই প্ৰজন্মৰ দুই দক্ষ অভিনেতা প্ৰসেনজিত আৰু চম্পক শৰ্মাৰ অভিনয় মহাযুদ্ধৰে নৃত্য গীতৰ অপূৰ্ব সমাহাৰেৰে জাৰজ ৰিটাৰ্ণ। মধুপুৰ বাদাৰ্ছ ক্লাবৰ আমন্ত্ৰণত মধুপুৰ খেলপথাৰলৈ অহা ইংৰাজী 30, 31 আৰু 1 ফেব্ৰুৱাৰী তাৰিখে মধুপুৰ খেলপথাৰত ৰাজ মুকুটৰ মঞ্চত আপোনালোকে উপভোগ কৰিবলৈ পাব তিনিখন ভিন্ন সোৱাদৰ নাটক। দৰ্শনৰ মূল্য 150 টকা, 100 টকা আৰু 80 টকা।